আগৰটো চাই আছে চাগে Okay, so hello and welcome to Impact Career Tutorials. আজি আমি আপোনালোকৰ ওচৰলৈ লৈ আনিছো ডিসিশন মেকিং পাৰ্ট 2. So last class যেটো লাইভ কৰিছিলো আমি তাতে আমি প্ৰথম 6টা কোৱেশ্চন ডিসকাস কৰিছিলো হ'ব আজি আমি নেক্সট 7টা কোৱেশ্চন ডিসকাস কৰিম অফ ডিসিশন মেকিং হ'ব এটো গুটেকিটা কি হয় যেটো আমাৰ APSC CCE 2024 মানে লাষ্ট ইয়েৰ যেটো হৈ গৈছে APSC Prelims CSAT পেপাৰত অহা কোৱেশ্চন কিটা হয় 13টা কোৱেশ্চন আহিছিলে ফ্ৰম ডিসিশন মেকিং ঠিক আছে সো এটো কাৰণে পুরো ওয়েটেজ আছে আমি এটাটাকে চাম সো এটো এনাহনি কৰিলো ঠিক আছে ইয়াৰ পৰা স্টাৰ্ট হৈছে হ'ব তো সবে এবাৰ চাই লোৱা তোমালোকে আৰু ট্ৰাই কৰিবা কোৱেশ্চনটো হা পঢ়ি উঠি কোনটো হ'ব ইয়াতে কোনটো নহব মানে এটা সিচুৱেশন দিয়া থাকিব বা প্ৰবলেম দিয়া থাকিব সেই প্ৰবলেম বা সিচুৱেশনটো চাই উঠি আমি কি ডিসিশন লম হ'ব এইটো চাব লাগিব যে কি কৰিম ইয়াতে কি হ'ব ইয়াতে আনসাৰ ক'ব পাৰিবানে কোৱেশ্চনটো বুজি পাইছা কি হৈছে কোনটো হ'ব চুজ কৰা সবে ক'ব লাগিব দেই এটো অপচন নি ওকে আৰু তোমালোকৰ মতে দি অপচন নি यस কাৰেক্ট এটোই হ'ব আনসাৰ ও সিম্পল হয় সোৱা 13টা কোৱেশ্চন ভাবা 13টা কোৱেশ্চন আজি কিন্তু ম্যাথছৰ 13টা কোৱেশ্চনে আহে হ'ব মানে 12টা 13টা 15টা তেনেকৈ পাবা 18টা 20টা কোৱেশ্চন নাহেগে তো এটো কাৰণে এইবিলাক যদি কৰিলো ইজি হয় ইয়াত মই কৈ দিছো কিয় এই হ'ব you have received an email from an unknown source email আহিলা unknown source বা asking you to share your bank account login id and password তোমালোকে সকে পাইছা এনেকুৱা ধৰণৰ আহি থাকে হ'ব এইবিলাক কি হয় ফ্ৰড হয় হয়নে ফ্ৰড হয় ইহতি তো ইহতি কৰি থাকে এনেকুৱা ধৰণৰ কাম কেতিয়াবা তোমালোকৰ মোবাইলটো আহে মেছেজ আহি যায় হ'ব লগইন আইডি পাসওয়ার্ড খুজিব নহলে ক'ব যে লগইন আইডি পাসওয়ার্ড দিয়ক নহলে আপোনাৰ একাউণ্টটো বন্ধ হৈ যাব হ'ব এতিয়া and also to update your bank KYC what will you do এটা তুমি কি কৰিবা প্ৰথমটো দিছে এটা মই কৈ দিছো ডিসিশন মেকিংত এটা তোমালোকে মই এটো কৈছো যে এটো একদম ফুল প্রুফ রুল নহয় কিন্তু দেই জাস্ট শুনিবা কথাটো হেটো এটা অবজারভেশন হয় মোৰ নিজৰ ঠিক আছে এটো অবজারভেশনটো কি হয় যে যেটো সবতকে ছুটি সেন্টেন্স হ'ব হেটো কিতেও আনসাৰ নহয়গে তা কাৰণটো মই কৈ দিছো কিয় ছুটি সেন্টেন্স যেটো থাকিব ন ইয়াত ছুটি বুজিছা ন কিমান ছুটি এটো চোৱা এটো দুটা লাইন আহি গৈছে ইয়াত 1 point something line আহিছে এটো একেবাৰে এক লাইনও বনা নাই এটো এক লাইন বনি সবতকে ছুটিটোত কি হ'ব তোমালোকৰ এক্সপ্লেনেশন দিবলৈ এটা জেগা নাথাকে ন মই কৰিম মই নকৰো এনেকুৱা ধৰণৰ থাকিব তো হেতু কাৰণে হেতু জেনাৰেলি ভুল থাকে হ'ব সদায় যে হ'ব বুলি কথা নাই কিন্তু ম্যাক্সিমাম কেছে এটো দেখা পাবা আৰু যেটো কারেক্ট আনসার থাকে এটো সবতকে দীঘলীয়া সেন্টেন্সটো থাকে ঠিক সদায় নহয় দেই বাট মই এনে কৈছো তোমালোকক কাৰণ তাত বেছিকে কি থাকিব এক্সপ্লেনেশন থাকিব কেতিয়াবা এটো হ'ব পাৰে যে সেকেন্ড লংগেস্ট টু রাইট হ'ব পাৰে হেতু ৰাইট হ'ব পাৰে বাট সবতকে ছুটিটো জেনাৰেলি আমাৰ কি থাকে ভুল থাকে তো একেবাৰে ছুটি পাই চাইছো যে উইল ডিলিট দ্য ইমেইল এন্ড ফৰগেট অ্যাবাউট ইট সো এই ডিসিশন মেকিংত বহুত এটা ভুল কৰে যে কি কাম কৰে যে ভাবে যে মই নিজে মোৰ লগত যদি এটো ঘটনা হলতেন মই কি কৰিলো হেতেন হেতু মই লিখি দিলে হল হেতু নহয় ঠিক আছে তুমি ডিসিশন মেকিং কৰোতে কি কি বস্তু ধ্যান দিব লাগিব সো মেইনলি যদি কিবা এটা প্ৰবলেম হৈছে তাৰ এটা সলিউশন উলাব লাগে হ'ব আৰু সাবা যে লং টার্ম সলিউশন হৈছে নে শর্ট টার্ম হুডি আছে যদি হুডি আছে শর্ট টার্ম তেতিয়া শর্ট টার্ম কে ভাবিবা নহল লং টার্মও ভাবিবা হ'ব প্লাস তুমি যেটো অ্যাকশন লবা বা ডিসিশন লবা তাৰ পৰা আকৌ নতুন তোমালোকৰ কি হ'ব লাগে নতুন প্ৰবলেমস ক্ৰিয়েট হ'ব না লাগে হেতু কাৰণে এটো এটা টপিকও আছে তোমালোকৰ লজিক্যাল ৰিজনিংত কি কয় স্টেটমেন্ট এন্ড কোর্স অফ অ্যাকশন একেটাই হয় ডিসিশন মেকিং বা কোর্স অফ অ্যাকশন মানে কি কৰিবা তুমি হ'ব তো তাতো সেই বস্তুটোৱে যেতিয়া এটা সলিউশন দিবা ন সলিউশনটোৱে আৰু ডাঙৰ প্ৰবলেম ক্ৰিয়েট কৰিব না লাগে হ'ব আৰু যেটো সলিউশন থাকিব হেতু কি থাকিব লাগে ব্যালেন্স থাকিব লাগে যেনেকুৱা ধৰণৰ প্ৰবলেম হয় যেনেকৈ ধৰা মই কলো
এটা আপেল আছে কাটিবলৈ দিলে তোমাক কুঠাৰ এটা লৈ নিলা সেইটো নহ'ব হ'ব বুজিলা বা এজোপা গছ কাটিবলৈ দিলে তুমি ব্লেডেৰে কাটিবলৈ গ'লে নহ'ব হ'ব তো একৰ্ডিং টু দ্য প্ৰব্লেম তুমি তেনেকুৱা ধৰণৰ অস্ত্ৰ ইউজ কৰিব লাগিব হ'ল মই অকণমান শ্বৰ্টত কৈ দিলোঁ এতিয়া কি কৈছোঁ উইল ডিলিট দ্য ইমেইল এণ্ড ফৰগেট এবাউট ইট এইটো বহুত মানুহে এইটো কৰিব মোৰ তালৈ কিবা ৰেণ্ডম আহিলে এইটো মই এইটো কি হয় প্ৰেক্টিকেল এইটোৱে হয় কিছুমানে এইটো আনচাৰ দিব পাৰে কিন্তু এইটোত কি হ'ব চোৱা যেতিয়া তুমি ডিলিট কৰিবা ইমেইল আৰু ফৰগেট এবাউট ইট হৈ যাব তুমিতো বাচি গ'লা কিন্তু যিকেইটা ফ্ৰডষ্টাৰ আছে সিহঁতিতো ধৰা নপৰিব বেলেগ মানুহ সিহঁতি ঠগিব পাৰিব হ'ব বুজিলা তো এইটো কাৰণে এইটো নহ'ব নেক্সট উইল ৰিপ্লাই টু নো হোৱাই দে নিড দ্য বেংক লগ ইন আই ডি এণ্ড পাছৱৰ্ড এইটোত তুমি ফচি যাব পাৰা হ'ব সিহঁতৰ লগত কণ্টেক্টত আহি গ'লে হ'ব নেক্সট উইল চেণ্ড ইয়ৰ বেংক ডিটেইলছ ইমিডিয়েটলি চ' ডেট ইয়ৰ একাউণ্ট মে নট বি মেড ইনঅপাৰেটিভ হ'ব এইটো কৰিলে কি হৈ যাব এইটো কৰিলে তোমাৰ একাউণ্টৰ পৰা পইচাখিনি নাইকিয়া হৈ যাব হ'ব বুজিলা তুমি ভয় খাই গ'লা ন যে মোৰ একাউণ্টটো KYC লাগি যাব ন বেংকৰ মানুহে ফোন কৰিছে মই দি দিওঁ যা হ'ব তো এইটো কৰিব নালাগে হ'ব তো কাৰেক্ট আনচাৰটো কি হ'ব যে সিহঁতক আমি ৰেছপণ্ড নকৰিম আৰু এই ফৰৱাৰ্ড কৰি দিম মেইলটো টু দ্য কনচাৰ্ণ অথৰিটি মানে কোন বেংকক আমি HDFC আছে বা SBI আছে য'তে একাউণ্ট আছে সিহঁতলৈ ফৰৱাৰ্ড কৰি দিম যে মোৰ ইয়ালৈ এনেকুৱা মেছেজ আহিছে বা পুলিচলৈ ফৰৱাৰ্ড কৰি দিম হ'ব যে এনেকুৱা ধৰণৰ মই ফ্ৰড মেছেজ পাই আছোঁ আপোনালোকে চাওক কমপ্লেইন কৰি দিলোঁ হ'ব ফৰ দেয়াৰ পেৰুজেল এণ্ড নেচেচাৰী একশ্যন সিহঁতি একশ্যন ল'বলৈ তো এইটো কাৰেক্ট আনচাৰ কি হ'ব এইটো হ'ব ক্লিয়াৰ আছে অ'কে চ' দেৰি নকৰোঁ আমি নেক্সট কুৱেশ্যনলৈ আমি আগবাঢ়োঁ অ'কে এইটো কুৱেশ্যন ট্ৰাই কৰা মই পঢ়িও দিছোঁ কি দিয়া আছে you took your vehicle to an approved pollution testing center the executive at the center fed the required data to his computer came out of the kiosk and took front and back photographs of your vehicle full stop he then went back to his computer and surprisingly handed over the PUCC to you without actually testing the emission needless to say all data shown in the PUCC were within permissible limits what will you do তো এইটো এনেকুৱা ধৰণৰ ঘটনা তোমালোকৰ লগতো চাগে হৈছে হ'ব আমি যেতিয়া পলিউশ্যন টেষ্টিং চেণ্টাৰলৈ যাওঁ তাতে কি কৰিব আমাৰ ডাটা যি আছে ফেড কৰি দিব তাৰপিছত তোমাৰ ফ্ৰণ্ট এণ্ড বেক ফটোগ্ৰাফো ল'লে কিন্তু সি মেইন যিটো টেষ্টিং কৰিব লাগিছিলে এমিশ্যন সেই টেষ্টিংটো নকৰিলে মানে বুজিছা হ'ব নকৰিলে আৰু তাৰপিছত তোমাৰ ডাটাটো ঠিকেই ওলালে এতিয়া তুমিতো খুচ হয় নাই হ'ব কিন্তু সি মেইনটো যিটো কাম কৰিব লাগিছিলে সেইটো নকৰিলে হ'ব তো তেতিয়া তুমি কি কৰিবা হ'ব এতিয়া কি কৰিবা ইয়াত চোৱা একেবাৰে সৰুটো চোৱা কি দিছে ইউ নন জেনেৰেলি পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট এণ্ড লিভ দ্য চেণ্টাৰ জেনেৰেলি মানুহ এইটোৱে কৰে হ'ব আমাৰ কি মতলব আছে সি টেষ্ট কৰিলে নে নকৰিলে আমাৰ চাৰ্টিফিকেট আহি গ'ল তো আমি লৈ পিনি গুচি যাম কিন্তু সেইটো আনচাৰ দিলে আমাৰ ভুল হ'ব দেই তোমালোকক মই মৰেল জ্ঞান দিয়া নাই যে কি কৰিবা নকৰিবা হ'ব যি কৰা তোমালোকৰ ইচ্ছা বাট পৰীক্ষাত ভুল হৈ যাব এইটো দি দিলে হ'ব মই যিটো একচুৱেলি লাইফত কৰিম সেইটো কৰিম বুলি ক'লে নহ'ব Next, he said you pay the required amount, praise the executive for his cost-cutting efforts, and leave the center. মানে তাক আমি প্ৰেজ কৰি দিলোঁ যে তুমি কষ্ট কাটিং কৰি আছা বহুত ভালকৈ চলাই আছা দেই চব গুচি গ'লোঁ থাৰ্ড কি দিছে ইউ এডমনিছ দ্য চেণ্টাৰ এক্সিকিউটিভ এণ্ড মেক হিম ডু এ ৰিয়েল এমিশ্যন টেষ্ট এণ্ড দেন পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট যে তাক আমি ধৰিলোঁ যে তই টেষ্টটো ভালকৈ কৰ তাৰপিছত তই মানে মই পইচা দিম হ'ল আৰু ফ'ৰ্থটো কি দিছে ইউ পে দ্য ৰিকুৱাৰ্ড এমাউণ্ট এণ্ড লিভ দ্য চেণ্টাৰ তুমি পে কৰি দিলা লিভ কৰি দিলা একো কাজিয়া পেচাল কৰা নাই বাট ৰিপৰ্ট দ্য এণ্টায়াৰ মেটাৰ টু দ্য ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচ ফৰ নেচেচাৰী একশ্যন হ'ব তো ইয়াৰ ভিতৰত কোনটো হ'ব অপশ্যন নম্বৰ ডিটো হ'ব চোৱা এইটোতো নহ'বই গম পাইছে ঠিক আছে অপশ্যন এটো কিয় নহ'ব অপশ্যন এটো এইটো কাৰণে নহ'ব কাৰণ এইটো কৰি দিলে কি হৈ যাব যে তোমাৰতো একো লছ নহ'ল কিন্তু সি যিটো ইলিগেল এক্টিভিটি কৰি আছে সেইটো একো ব্ৰেক নালাগিব হ'ব সেকেন্ড এটোটো কি হ'ব যে এটো যে প্ৰেজ কৰিবা এক্সিকিউটিভ মানে এটো তুমি কি কৰিছা যে তুমি এনকাৰেজ কৰি আছা ইলিগেল এক্টিভিটিজ হ'ব তো এটো নহ'ব ঠিক আছে এটো বহুত আহিব এটা চোৱা এই দুটা ভিতৰত আৰু চোৱা সদায় এনেকুৱা কুৱেশ্যনত এই কুৱেশ্যনকেইটা সদায় এটেম্প কৰি আহিবাই মই কৈছোঁ দেই ভয় খাই থাকিবা মানে মোৰ ভুল হৈ যাব বুলি ঠিক আছে তোমাৰ গাট ফিলিং যিটো হয় এইটো দি থৈ আহিলে হ'ল দুটালৈকে এলিমিনেট কৰিবা তাৰপিছত দুটা যদি তোমাৰ লাগিছো কোনটো ভুল আছে শুদ্ধ আছে মাৰি থৈ আহিবা হ'ল এই দুটা ভিতৰত কাবাৰ লাগিব পাৰে যে কি হ'ব যে কিছুমান ভাবিব যে মই কি কৰিম মই তাৰ লগত কাজিয়া লাগিম হ'ব কাজিয়া লাগিম আৰু তাক ৰিয়েল এডমিশ্যন কৰাব দিম আৰু তাৰপিছত ৰিকুৱাৰ্ড এমাউণ্টটো পে' কৰি গুচি আহিম এইটো কৰি দিলে কি হ'ব চোৱা এইটো কৰি দিলে এনেকুৱা ধৰণৰ হ'ব যে তোমাৰ
তোমাৰ গাড়ীখন ৰিয়েল টেষ্ট হ'ল ভাল কথা হ'ব ৰিয়েল ৰিজাল্টটো পালে ভাল কথা কিন্তু এইটো তাক ষ্টপ কৰি নিদিয়ে বেলেগ গাড়ীতে এইটো কাম কৰাতকৈ হ'ব কাৰণ বাকী মানুহৰ জেগাত বাকী মানুহ গাড়ীটো এইখিনি কৰি থাকিব ন সেই প্ৰচেছটো ষ্টপ হৈ নাযায় হ'ব কিন্তু যদি এইটো কৰা তুমি এইটো কৰিলে কি হ'ব তুমি পে কৰি দিলা তোমাৰ গাড়ীখনৰো ওলাই গ'ল যি চাৰ্টিফিকেট আছে কিন্তু আহি পিনি তুমি ৰিপৰ্ট কৰি দিলে গোটেই মেটাৰটো কাক ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচত গৈ পিনি হ'ব যে এনেকুৱা আপোনালোকে চাওক ইয়াত এনেকুৱা ধৰণৰ হৈ আছে কিন্তু ঘটনা মই গৈছিলোঁ তাত হৈ আছে হ'ব তেতিয়াহ'লে কি হ'ব যে এই বস্তুটো ৰখাৰ এটা চান্স থাকে তো এইকাৰণে আনচাৰ কি হ'ব অপশ্যন নম্বৰ ডি হ'ব ক্লিয়াৰ আছে না ৰিয়েল মই সেইটো কাৰণে কৈছোঁ এইটো এক্সাম হয় ন দিছ ইজ নট ৰিয়েল লাইফ হ'ব মই সেইকাৰণেও কৈছোঁ তোমালোকক যে মই এইটো তোমালোকক জ্ঞান দিয়া নাই যে এইটো কৰিবা হ'ব মই জাষ্ট এইটো কৈছোঁ যে তুমি এইবিলাক কুৱেশ্যন এনেকৈ নাচাবা যে মোৰ ৰিয়েল লাইফত মই কি কৰিবলৈ গৈ আছোঁ তুমি এইটো চাবা যে আইডিয়েল চিটুৱেশ্যন আইডিয়েল কণ্ডিশ্যন বেলেঞ্চ এপ্ৰ'চ লৈ পিনি তুমি কি ডিচিশ্যন ল'বা হ'ব ঠিক আছে কাৰণ মেইনলি তোমালোকে যেতিয়া এডমিনিষ্ট্ৰেশ্যন থাকিবা তো তোমাৰে বহুত ডিচিশ্যনছ ল'বলগীয়া হ'ব তো ডিচিশ্যনটো বেলেঞ্চ হ'ব লাগিব হ'ব চিম্পল এনেকুৱা ধৰণৰ নৰ্মেল মানুহৰ টাইপ ডিচিশ্যন ল'লে নহ'ব তেতিয়া হ'ব বাৰু নেক্সট okay next okay option number D Jahanara D is option number D is correct next question dia say you are carrying about 3 kg in excess of the luggage allowance for your upcoming flight to your ancestral place মানে কি 3 kg মোৰ বেছি হৈ আছে ওজন যিমান থাকিব লাগে তাতকৈ 3 kg বেছি হৈ আছে মই এনসেষ্ট্ৰেল প্লেছলৈ গৈ আছো মানে য'ত ককা আইতাহঁতৰ ঘৰলৈ গৈ আছো but তেনেকুৱা you have packed your bag with presents for relatives and friends you plan to plead with the check-in executive in the airport to overlook the excess baggage and waive the charge for it so extra baggage কাৰণে extra charge দিবলগীয়া হয় তো হেতু কাৰণে তুমি তোমাৰ প্ল্যানটো আসলে যে চেক-ইন এক্সিকিউটিভ যোন থাকিব যোনে চেক কৰিব বস্তুটো এক্সেস হৈছে নাই তাৰ লগত নেগোশিয়েট কৰি পানি কম যায় হ'ব আৰু যাব দিয়ক হ'ব তোমাৰ প্ল্যানটো হ'ল হেতু নেক্সট কি হ'ল ইন দা চেক-ইন কাউন্টাৰ দা এক্সিকিউটিভ বিহাইণ্ড দা ডেস্ক seems to ignore your plea and hands over a paper note which mentions the amount to be paid মানে চেক-ইন এক্সিকিউটিভ যি আছিল তোমাৰ কথা নুশুনিলে পাতা নিদিলে তোমাক আৰু ডাইৰেক্ট যিমান আছিল এটো দি দিলে তোমাক এমাউন্টটো হ'ব you got annoyed and wanted to argue your case further তো তোমাৰটো খং উঠিলে তুমি ভাবিলা মই অলপমান কাজিয়া কৰো ইয়াৰ লগত হ'ব next then you notice that the executive is wearing a tag which says that he can neither hear nor speak মানে হি শুনাও নাপায় কথা ক'ব নাজানে হ'ব বুজিলা তো তেতিয়া তুমি কি কৰিবা এটো হল প্ৰশ্ন গোটে কাহিনীটো বুজি পালা দীঘলীয়া কাহিনী হয় গোটেখিনি কনসিডাৰেশন কৰিব লাগিব বস্তু যি আছে ইয়াত লিখা ওপৰত তাৰপিছত তুমি এটা বেলেন্স কৰিব লাগিব একচুয়াল লাইফত যেটো কৰিবা হেতু আনসাৰ প্ৰায় নহয় দেই মই এটো কৈ দিছো নিজে যেটো তোমালৈ কৰি থাকা এনেকুৱা মোৰ মতে দি এনেকুৱা কোৱেশ্চন দিব লাগে কোনটো প্ৰ্যাকটিক্যাল হয় লাইফত কি হ'ব ইয়াতে you will give a thumbs up to the executive and pay for the excess baggage with a smile হ'ব yes correct তোমালৈ যেটো কৈছা কাৰেক্ট কৈছা হ'ব সো বুজিছা ন গাট ফিলিংত গলে হ'ল ইয়াত এইবিলাক কোৱেশ্চন দেই মই এনে বুজাই দিম তোমালোকক যে ইয়াতে সব সবৰকে হৰু যিকিটা আছে ন দীঘলীয়া হৈ গল এটো আৰু এটো অলপ দীঘল আছে আৰু বাকিটো এটো সবৰকে দীঘল আছে আৰু এটো কিন্তু এটো সবৰকে দীঘলটো কাৰেক্ট বুলি ক'ব নোৱাৰা Suppose ঠিক আছে মই লাষ্টৰ পৰা চাই আছো you will create a scene as your pleas were not being heard এটো কৰি দিলে কি হ'ব এনে এনভায়ৰনমেন্টটো বেয়া হ'ব হয় নে হ'ব আৰু প্ৰবলেম হে ক্ৰিয়েট হ'ব এটোৰ পৰা এটোটো আমি কৰিবই নালাগে এটো গম পাইছে কাৰণ তুমিও ভুল সাইডতে আছা তুমি এক্সেস বেগেজ আনিছা এটো কাৰণে তোমাক খুজি আছে পইচা আকৌ তুমি পইচাও নিদিয়া আৰু সিনো ক্ৰিয়েট কৰিবা মানুহে পিটিব তোমাক হ'ব নেক্সট বি টু চাইছো So C to size you will pay for the excess baggage but you will lodge a complaint to the airline for employing a person with disability as a check-in executive etu no hobo etu ki hoy jabo inhuman activity type hobo no tumi
এটোতো ভাল কাম কৰিছে এনেকুৱা ধৰণৰ ডিসেবিলিটি থকা মানুহক এনেকুৱা ধৰণৰ এটা পজিশন ৰাখিছে আকৌ তুমি কমপ্লেইনিং কৰিছা কোম্পানীক গৈ পিনি হ'ব কিয় ৰাখিছে এনেকুৱা মানুহক নেক্সট বি কি দিছে ইউ উইল উইথড্ৰ ফ্ৰম দা কাউন্টাৰ এণ্ড মুভ টু দা এডজেসেন্ট ওৱান তো এইটো কি হয় প্ৰেক্টিক্যালি মানুহ এইটোই কৰিব হ'ব যাৰ ধান্দা আছে সি এইবিলাক পইচা নিদিও বুলি সি কি ভাবিব এটা মানুহ লগ পালে সি কৰি দিয়া নাই মোৰ কামটো তাৰ যিয়ে থাকক প্ৰব্লেম মই কি কৰিম মই বেলেগ এটা কাউন্টাৰত গুচি যাম সেইটো কৰিম এখন পেলাই দিলো আৰু পেপাৰ মই গম নাপালো কি আছিলে এইটো কাউন্টাৰত গুচি গলো যি মানুহ শুনা পায় মোক তাক মই গমিনি কমগে হ'ব তো প্ৰেক্টিক্যাল এইটো হয় কিন্তু হেতুৱে আনসাৰ নহয় ইয়াত কি হ'ব আনসাৰটো ইউ উইল গিভ এ থাম্বস আপ টু দা এক্সিকিউটিভ এণ্ড পে ফৰ দা এক্সেস বেগেজ উইথ এ স্মাইল মানুহটো বেয়া নালাগিলে তোমাৰ লছ আৰু তুমি লছটো বিয়াৰ কৰি দিলা হল নেক্সট কোৱেশ্চন It is you are leading a group of professionals to prepare a digital twin of an industrial township. The project involves extensive field work as well as AI assisted computing. Also, the project should be completed within a given timeline. What will you do? Question to buji lo ami ki koise tumi leader hoy hobo of a group of key professionals to prepare a digital twin of an industrial township. So, a digital twin of an industrial township mane ki hoy টুইন মানে তো বুজি পাইছা ন সেম টু সেম কপি কৰি বনাই দিছা তুমি এটা বিল্ডিং আছে সাপোজ তো বিল্ডিং তো কপি কৰি নতুন এটা বিল্ডিং বনাই দিছা তুমি হ'ব ইন্ডাস্ট্ৰিয়েল টাউনশিপ কিন্তু ডিজিটাল টুইন বনাই আছে হ'ব মানে ডিজিটালি বনাই আছে তুমি এনেকুৱা ধৰণৰ এটা বস্তু তো দা প্ৰজেক্ট ইনভলভস কি এক্সটেন্সিভ ফিল্ড ৱৰ্ক তো বহুত ফিল্ড ৱৰ্কো আছে এজ ৱেল এজ কি এআই এসিস্টেড কম্পিউটিংও লাগিব দুটাই আছে মানে এটা অফলাইনো আছে এটা অনলাইনো আছে বস্তু অলসো দা প্ৰজেক্ট শুড বি কমপ্লিটেড উইদিন এ গিভেন টাইমলাইন মানে টাইম বাউন্ড প্ৰজেক্ট হয় হ'ব তোমাৰ টাইম লিমিট দি থোৱা আছে বলে 6 মাহৰ ভিতৰত খতম কৰিব লাগিব নহলে 1 বছৰৰ ভিতৰত খতম কৰিব লাগিব তোমাৰ টাইম লিমিট দিয়া আছে এটা হুডি আছে যে তুমি কি কৰিবা এটা চোৱা ইয়াত 4টা অপচন আছে আৰু কাৰেক্ট আনসাৰটো চোৱা কেনেকুৱাকে আছে অপচন কেইটা চাবা কি আছে 1 and 3 হ'ব পাৰে নহলে 1 and 4 হ'ব পাৰে নহলে 2 and 4 হ'ব পাৰে নহলে only 4 হ'ব পাৰে হ'ব এইটা পঢ়ি পিন তোমালে কোৱাচোন কি হ'ব ইয়াতে আনসাৰ অপশন কিটাটো বুজাই দিব নালাগে বুজি পাইছে চাগে ও সিম্পল ভাষাতে আছে জাহানাৰাই দিছে সি C মানে কি আছে অপশন 2 and 4 ওকে সো আমি সাম এটা রেখে হ্যাঁ তো ইয়াতে তোমালোকে প্ৰথম যেটো আমাৰ সিচুৱেশন দি থোৱা আছে তুমি এটো গম পালা যে তোমাৰ কাম কি আছিল তুমি লিডাৰ হয় অফ প্ৰফেশনালস টু ক্ৰিয়েট ডিজিটাল টুইন অফ এন ইন্ডাস্ট্ৰিয়েল টাউনশিপ আছে প্ৰজেক্টত কি বস্তু ইনভলভ হৈ আছে সো এটা হৈ গল এক্সটেন্সিভ ফিল্ড ৱৰ্ক আছে as well as কি আছে AI assisted computing মানে এটা হৈ গল অফলাইন মানে এই বস্তুটো তুমি ফিল্ড ৱৰ্কটো তুমি ঘৰত বহি বহি কৰিব নোৱাৰা আৰু এইটো বস্তু তুমি ঘৰত বহি বহি কৰিব পাৰিবা অনলাইনটো হ'ব দুটাই কাম আছে দুটাই কাম কৰিব লাগে আছে হল তো এতিয়া চোৱা প্ৰথম দিছে কি প্ৰথম গতিকেটা আমি পঢ়িলো আৰু এটা টাইমলাইনৰ ভিডিও খতম হ'ব লাগিব এইটো আছে The team will be in constant touch with one another through social media. It will hit social media through the connect হৈ থাকিব হেতুটো হ'বই লাগে মানে থাকিবই লাগে মোৰ মতেদি তো হেতু 1 and 3 হ'ব পাৰে 1 and 4 হ'ব পাৰে বা মেবি বেলেগ এটা অপচন থাকিব পাৰে যত ইয়াতকৈ ভাল কিবা এটা দি আছে হ'ব এটো দেখো আপত্তি আমাৰ নাই social media through the connection হৈ আছে Second, the entire team will assemble in the company conference room every morning to take stock of the situation till the project is over. হ'ব মানে এটো কি হয় যে গোটেই টিমটোৱে কনফাৰেন্স ৰুমত এসেম্বল হ'ব এসেম্বল হৈ পেনি সদায় কি কৰিব চাব যে প্ৰজেক্টটো যেতিয়ালৈ শেষ নহয় তেতিয়ালৈকে হেতু এনেকুৱা ধৰণৰে হৈ থাকিব মানে সবে আহিব লাগিব
হ'ব থাৰ্ড টু কি হৈ গ'ল সাম অফ দা টিম মেম্বাৰ্স উইল বি এলাউড টু ৱৰ্ক ফ্ৰম হোম ইফ জাষ্টিফাইড বাই দা নেচাৰ অফ দা জব মানে যদি তাৰ এআই কাম আছে অনলাইনৰ কাম আছে তো হি অনলাইন ঘৰৰ পৰাও কৰিব পাৰে ৱৰ্ক ফ্ৰম হোম কৰিব পাৰে আৰু চোৱা আফটাৰ দ্য কোভিড পেণ্ডেমিক কোম্পানীজ বিলাকে ৱৰ্ক ফ্ৰম হোমটো বহুত বেছি মানে ইমপ্লিমেণ্ট কৰা ষ্টাৰ্ট কৰিছে ঠিক আছে আমাৰ ইণ্ডিয়াত বহুত বেছি নহয় বাহিৰৰ যিকেইটা কোম্পানী থাকে বিগ 4 তাতে বহুত তোমাৰ অকল সপ্তাহত 3 দিন যাব লাগে বাকি কেইদিন তুমি ঘৰৰ পৰা কৰিব পাৰা ঘৰৰ পৰা মানে ঘৰত ৰেষ্ট কৰি থাকিব নোৱাৰা তোমাক পাৰ্টিকুলাৰ কাম দিয়া থাকিব তাৰপিছত তুমি যেনেকৈ কৰা হ'ব বুজিলা সো আৰু হেতু ৱৰ্ক ফ্ৰম হোমটো কিয় এনকাৰেজ কৰে আৰু এটা বস্তু হৈ গ'ল যে পেট্ৰলৰ দাম বহুত বেছি হৈ গৈছে হৈ গৈয়ে থাকিব ট্ৰান্সপৰ্টেশ্যনৰ কষ্টটো বেছি মানে আৰু তাতকৈ মানুহে যিহেতু তাৰ ফিজিকেলি একো কাম নাই হয় নহয় সিটো খৰি কাটিব নালাগে সি কম্পিউটাৰত বহিহে কৰিব লাগে তো তাত লাগিলে বায়োমেট্ৰিক লগাই দিব লাগিলে ফেচ কেম লগাই দিব লাগিলে CCTV দি চাই থাকিব যিয়ে কৰক হ'ব তো সি আহাতৰ প্ৰয়োজন নাই তাৰ পৰাও কৰি থাকিব পাৰে ঘৰৰ পৰা তো সেইটো হ'ল ৱৰ্ক ফ্ৰম হোম সেইটো মই ইন জাষ্ট জেনেৰেল কৈছোঁ হা কথাটো তো এইটো কি কৈছে যে কিছুমান টিম মেম্বাৰ্স উইল বি এলাউড টু ৱৰ্ক ফ্ৰম হোম ইফ জাষ্টিফাইড বাই দা নেচাৰ অফ দা জব তো এইটোতো হ'ব লাগে কিয় কাৰণ এইটো অনলাইন কাম আছে আমাৰ হ'ব তো 3 টো হ'বই লাগে তো 3 থকা তোমালোকৰ কোনটো আছে 1 and 3 তো 1 and 3 হ'ব লাগে ঠিক আছে এইটো যদি কৰা কি হ'ব সো এন্টায়াৰ টিম যদি এসেম্বল হয় এআই যিকেইটা মানুহ আছে অনলাইন কৰিব বিচাৰিছে ইহঁতিও আহিব লাগিব অযথাৰে ঘৰৰ পৰাই সেইটো মিটিং চাই থাকিব পাৰে হ'ব আৰু এইটো কি দি থোৱা আছে নো টিম মেম্বাৰ উইল বি এলাউড টু ৱৰ্ক ফ্ৰম হোম এইটো নহ'ব কাৰণ কিয় কাৰণ এইটো আছে ন এই দুটা চোৱা এই দুটা একেলগতে আহিব নোৱাৰে দেই 3 আৰু 4 টো একেলগতে আহিব নোৱাৰে কিয় কাৰণ 3 ত কৈছে যে সবে কিছুমানে কি কৈছে অনলাইন কৰিব পাৰে আৰু 4 ত কি কৈছে যে কোনো অনলাইন কৰিব নোৱাৰে এই দুটা কি হয় জানা এই দুটা ওল্ড স্কুল তোমাৰ থট হয় ওল্ড স্কুল থট মানে কি সবে আহিব লাগিব সবে আহি পেনি ফিজিক্যালি আহিব লাগিব সবে আৰু কোনো ঘৰৰ পৰা কাম কৰিব নোৱাৰিব আৰু এই দুটা হয় মডাৰ্ণ ঠিক আছে য'ত নেকি তুমি ছ'চিয়েল মিডিয়া থ্ৰুদি কানেক্ট হৈ থাকিলা মিটিঙত আহিব নালাগে ছ'চিয়েল মিডিয়া থ্ৰুদি কানেক্ট হৈ থাকিলা আৰু আহিব নালাগে তুমি ফিজিক্যালি কাৰণ তোমাৰ কামটো কি হয় অনলাইন কাম আছে এইটো নহয় যে সবে কৰিব লাগিব তো সেইকাৰণে ইয়াৰ আনসাৰটো কি হ'ব 1 and কোনটো আছিলে 1 and 3 তোমালোকে চেকো কৰিব পাৰা হা এইটো APSC সিৰিজ A হয় তোমালোকে সিৰিজ A কোৱেশ্চন পেপাৰত গৈ আনসাৰ চেক কৰিব পাৰা মই তাত চেক কৰিও আহিছো কিটো আনসাৰ হ'ল আৰু মই নিজেও দিছিলো তেতিয়া মই একেটাই দিছিলো আনসাৰ মোৰ গোটেইকেইটাই কাৰেক্ট হৈছিল নেক্সট চোৱা নেক্সট কোৱেশ্চনটো দিয়া আছে you are the head of the civil administration of a subdivisional town without much of a warning the town and its neighboring locations were ravaged by a cloudburst হ'ব cloudburst মানে বুজি পোৱা নহয় যে ডাৱৰ কিবা ফুটি যায় ফুটি গলে বহুত পানী একেলগতে ওলাই যায় ফ্লাড টাইপ হৈ যায় আমাৰ ইয়াত তেনেকুৱা দেখা নাই নেকি ইমান আমি লাইফত হয়নে কিন্তু বাহিৰত ক'বাত উত্তৰাখণ্ড এফালে ক'বাত মাজতে ওলাইছিলে এটা ভিডিঅ' ভাইৰেল হৈছিলে এটা জেগাত Oh, so next key it was you and your team is working tirelessly in the field as well as in the control room. And it was sudden too. While you were busy in the control room, a few people from the media approached you to inquire about the loss of life and property and the administration's response to it. Mane media manu ahi gol je keita manu morile dhukale aru kiman ki property loss hol plus administration e ki kori ase hetu karone hobo তো তুমি তেতিয়া কি কৰিবা হ'ব তো ইয়াতে তোমালে পঢ়িছো আৰু তাৰপিছত মোক কোৱা কোনটো হ'ব সবেই ক'বা হা সবৰে আনসাৰ ভুল হ'ব পাৰে একো কথা নাই খালি এটা আনসাৰ দিবই লাগিব এতিয়া ক্লাছ হ'ব বাহ অপশন কেইটা বুজি পাইছে ন কি কৈছে প্ৰথম কি কৈছে যে you will brief the media persons with the latest data and inform them of the relief and rehabilitation works currently being undertaken next B হৈ গল কি you will
refuse to talk to the media person, says you are extremely busy, and tell them that your office will issue a press note by the evening. Oh. Third to detail was you will refuse to talk to the media persons as you are extremely busy, and you will assign a junior person from your office to brief them. Or fourth to key say you will refuse to talk to the media persons as you are extremely busy and reprimand them for disturbing the relief and rehabilitation works. The actual situation not ki hoy, actual situation of মানুহে ডি টু কৰে হ'ব মিডিয়া লগত কথা নাপাতে আৰু মিডিয়াক পুৰা গালি গালাজ কৰি দিব এনেকুৱা সিচুৱেচন আহি পিন তহঁতে দিগদাৰ কৰি আছো আমাক কাম কৰাৰ পৰা হ'ব কিন্তু হেটো নহব আনসাৰ ইয়াতে আনসাৰ কি হ'ব সি পাইছা তো ইডিয়া চোৱা তুমি তো হেড অফ সিভিল এডমিনিষ্ট্ৰেচন হয় তুমি জুনিয়ৰ কিয় পঠাবা ব্ৰিফ কৰিবলৈ মিডিয়াত তুমিহে যাবা এতিয়া যদি ইউএছত কিবা এটা হয় ডোনাল্ড ট্ৰাম্পে যাব ন ইণ্ডিয়াত কিবা হলে মোদীয়ে যাব হয় না তো এইটো কাৰণে সি তো নহব দেই তো ইয়াতে চোৱা এ আৰু বি ভিতৰতে হ'ব লাগে মোৰ মতেদি যেটো মানে যেনেকুৱা সিচুৱেচন যেহেতু এনেকুৱা ধৰণৰ অৱস্থা হৈ গৈছে তো এক্সট্ৰিমলি বিজি হেতু সময়ত মিডিয়াত মই কৈ থকাতকৈ মই ইভিনিঙত যদি মই এটা প্ৰেছ নোট এটা দি দিওঁ হৈ গ'ল চলি গ'ল হেতুৱে হ'ব লাগে কিন্তু আনসাৰটো তোমালোকৰ অপচন এ আছে ইয়াতে নেই তোমালোকে চাবা তাতে যেটো এপিএসসি যেটো আনসাৰ দিছে এ আছে তো কিতেবা এনেকুৱা ধৰণৰ হ'ব নেই এটো ইনএভিটেবল হয় বাট এট লিষ্ট তোমালোকে দুটা বস্তুটো তোমালোকে এলিমিনেট কৰিব পাৰিব লাগিব ঠিক আছে মই এটো কৈ আছো মই তোমাক দেখাই দিম লাগিলে ঠিক আছে আনসাৰ কি আছে এটো কোৱেশ্চন আমি চাম পেপাৰত মই তোমালোক দেখাই দিম যে একচুয়ালি কি হয় সো এটো কি হ'ব যে এই দুটাটো তোমালোকে ক'ব পাৰিবা যে এইটা নহব এই দুটা ভিতৰতে হ'ব লাগিব তাৰ পিছত তোমালোকে আৰু নিজৰ গেছ কৰিব লাগিব হ'ব ওকে ঠিক আছে আৰু তিনটা কোৱেশ্চন আছে কি দিও আছে অলপ সোনকালে কৰি দিও হা ট্রাই কৰাচোন কি দি আছে you are the leader of a team working on a certain project on a certain issue pertaining to the project opinion is divided among the team members on the steps to be taken হ'ব মানে এটা certain issue কি হৈ আছে মানুহ বিলাকৰ বেলেগ বেলেগ opinion আহি আছে কিছুমানে কৈছে যে কৰিব লাগে কিছুমানে কৰিব নালাগে এনেকুৱা ধৰণৰ হৈ আছে so what will you do তুমি কি কৰিবা এটা ট্ৰাম্পৰ নিচিনা মানুহ থাকিলে কি কৰিব এটো কৰি দিব ঠিক আছে নহব you will impose your idea হ'ব তো বাকি কিটা ভিতৰত হ'ব ইয়াতে কোনটো হ'ব এটো হ'ব দেই হ'ব সো ইয়াতে এগিটাও গুটেইটা হ'ব নিচিনা লাগিব পাৰে যে you will consult each member of the team regarding the best way forward সবকে হুদিলা কোনটো best way হ'ব and then approve one of the suggestions coming from the team members so তোমালোকৰ ভিতৰত মই এটা সাজেশন লম যেটো মোৰ ভাল লাগিব তিতেও কি হ'ব যিকিটা মানুহে বেলেগ সাজেশন ৰাখিছিলে হিহঁতি আপত্তি কৰিব যে আমাৰ সাজেশনটো কিয় নললে আপুনি biased হৈ গৈছে হ'ব তো এটো নহব next you will pick up a few alternative ideas and allow voting among the team members to select one তুমি নিজে alternative ideas ভাবিলা তাছত মানুহবিলাক ভোট কৰিব দিবা যেটো ভোটিংত জিকিব হেটো আইডিয়া লোৱা ঠিক আছে আৰু সো এটো যদি নাথাকিলে মেবিলে এটো কাৰেক্ট হ'ব পাৰিলে হেটো কাৰেক্ট হ'ব পাৰিলে কিন্তু এটো সো যেটো দিছে এটো সবকে দিঘলো আছে দেখা পাইছা তোমালোকে হ'ব কি দিছে দিঘলিয়াটো you will consult your seniors in the institution প্ৰথম সিনিয়ৰ কামি কনসাল্ট কৰিম যে এনেকুৱা ধৰণৰ এটা সিচুৱেচন হৈছে মানুহবিলাকে এগ্ৰি কৰা না আমি কি কৰিব লাগে go through some case studies এনেকুৱা ধৰণৰ কেস ষ্টাডিজ আগতে কি হৈছিলে কি ভুল হৈছিলে বা কাৰেক্ট হৈছিলে and then select the most appropriate approach to the problem তুমি সিলেক্ট কৰিলা you will acquaint the team members with your solution to the problem and then implement it so এটো আৰু এটো একেটাই বস্তুই হয় ক'ব ঠিক আছে কিন্তু এটো কি হ'ল এটো ডাইৰেক্ট তুমি ইম্পোজ কৰি দিছা আইডিয়াছটো যেটো তোমাৰ আহিছে হ'ব এটো তোমাৰ নিজৰ আইডিয়া হয় আৰু কিন্তু এটো কি হয় এটো তোমাৰে আইডিয়া হয় কিন্তু এটো কি কৰিছা তুমি প্ৰথম ৰিসাৰ্চ কৰিছা সিনিয়ৰ লগত কথা পাতিছা কেস ষ্টাডি কৰিছা গুটেখিনি ডাটা সাটা লৈ কিনে ভালকে তাৰপিছত তুমি এটা সলিউশন পাইছা আৰু সলিউশন খিনি গৈ বিনি মানুহখিনি গৈ বিনি বুজাইছে হ'ব তো আনসাৰ কি হ'ব এটো হল নেক্সট
Generic medicines are many times cheaper than the branded varieties and they are effective alternatives to the branded ones. As a civil servant, you wish to popularize the generic medicines, especially among the economically challenged section of the population in the town where you are currently posted. What will you do? মানে কি কৈছে চোৱা মেডিচিন বিলাকৰ কিছুমান জেনেৰিক মেডিচিনছ থাকিব হ'ব মানে কিছুমান তোমালোকৰ যেনেকৈ ধৰা মই ক'লো পেটৰ বেমাৰৰ ঔষধ কি থাকে অৰ্নিডাজল ন মেট্ৰনিডাজল অৰ্নিডাজল হয় নাই তো তেনেকুৱা তুমি কেমিকেল কম্পজিশ্যন কিটা জেনেৰিক মেডিচিনো পায় আৰু একেটা কম্পজিশ্যনৰে আকৌ বহুত হাই এণ্ড তোমালোকৰ বেলেগ ফাৰ্মাচিউটিকেল কোম্পানীজৰ মেডিচিনো পায় হ'ব যিটোৱে একেই কাম কৰে বস্তু যেনেকৈ চৰকাৰী হস্পিটেলত যিকেইটা মেডিচিন পায় বোলে জেনেৰিক মেডিচিনে পাবা কিন্তু ডক্টৰে যেটো প্ৰেছক্ৰাইব কৰি দিব হেতু দামী মেডিচিন থাকিব হেতু কাৰণ হেতু কি হ'ব এমআৰআই আহিবিন ডক্টৰ ক'বহি যে আপুনি এটো দৰব লিখি দিব তেতিয়াহে আমি কি হ'ব তাৰপিছত আৰু দি দিব এমআৰআই বহুত বস্তু দিয়ে দেই নকওঁ মই বোলে হ'ব তো এমআৰআই কি কৰে এমআৰ কোনে পঠায় মেডিকেল ৰিপ্ৰেজেণ্টেটিভ কোম্পানীয়ে পইচা দিয়ে যিমানখিনি সি চেল কৰাব পাৰে হ'ব তো সেইটো কাৰণে লিখি দিব তুমি ভাবিছা যে এজ এ চিভিল ছাৰ্ভেণ্ট তুমি ভাবিছা যে এই জেনেৰিক মেডিচিনছ বিলাক আমি পপুলাৰ কৰোঁ স্পেচিয়েলি এমং কি ইকনমিকেলি চেলেঞ্জ সেকশ্যন দুখীয়া মানুহ যিসকলে আছে তেওঁলোকে জেনেৰিক মেডিচিনৰ বিষয়ে জনাব বিচাৰিছা তো সেইটো কাৰণে তুমি কি কৰিব লাগে তো এটা দিছে যে অৰ্গেনাইজ এৱাৰনেছ কেম্পেইনছ নেক্সট কি ডিষ্ট্ৰিবিউট পেম্পলেটছ আৰু ক্ৰিয়েট এৱাৰনেছ থ্ৰু ছ'চিয়েল মিডিয়া আৰু আনচাৰটো কি হ'ব ইয়াতে অল অফ দি এপভ ঠিক আছে কিন্তু এইটো প্ৰেক্টিকেল নহয় তুমি নিজে কৰিব চাবা যেতিয়া তোমালোকে হবাগে চিভিল ছাৰ্ভেণ্ট তো কি প্ৰব্লেম আহি যাব এই বিগ ফাৰ্মাচিউটিকেল কোম্পানী যে তোমাক এইবিলাক কৈ থাকিব নিদিব নহয় হয় নাই চৰকাৰ ধৰিব কি এইবিলাক তুমি পেম্পলেট বিলাই ফুৰিবা চৰকাৰে ধৰিব তোমাক কি কৰিব খুজিছা চিভিল ছাৰ্ভেণ্ট হৈ পিনে পেম্পলেট বিলাই ফুৰিছা হ'ব তো কিন্তু এইটোৱে আমি এইটো ৰিয়েল লাইফ চিটুৱেশ্যন নহয় তুমি আইডিয়েল চিটুৱেশ্যন চাব লাগিব যি কৰিব লাগে হ'ল নেক্সট অ'কে ঠিক আছে এটা লাষ্ট আছে কাৰণ আৰু ক্লাছ এটা আছে মোৰ লেট কৰি দিছোঁ সিহঁতক উপায় নাই কৰাচোন জলদি এইটো তোমালোকে ট্ৰাই কৰা কি হ'ব You have planned a vacation and you have decided to fly to the destination, but despite having a confirmed air ticket, you were denied boarding by the airline staff on the pretext that the flight is overbooked. মানে ফ্লাইটটো বেছিকৈ বুক হৈ আছে সেইটো কাৰণে তোমাক যাব দিয়া নাই যদিও তোমাৰ টিকেট আছে এতিয়া however you were offered boarding in the next available flight same day একেদিনাখনিয়ে তোমাৰ বেলেগ এখন ফ্লাইট আছে সেইখনত তোমাক যাবলৈ দি আছে এতিয়া তুমি কি কৰিবা কোনটো হ'ব ইয়াতে C correct হ'ব চোৱা কি অপশ্যন দি থোৱা আছে এটা দি থোৱা আছে যে ইউ উইল ভেহেমেণ্টলি এণ্ড লাউডলি প্ৰটেষ্ট এণ্ড চিটত ধাৰণাত বহি গ'লা ইন দ্য এয়াৰপৰ্ট ইটছেল্ফ এণ্ড কাম বেক হোম আফটাৰ চাম টাইম গুচি আহিলে তো ঘৰৰ মানুহটো কোবাব তোমাক এইটো কাম কৰিলে ঠিক আছে তাত গৈ ধৰ্ণাত বহিলা তাৰপিছত গুচি আহিলা নেক্সট কাৰণ একো চলিউশ্যন নোলাব ন ইয়াতে নেক্সট কিটলে ইউ উইল এক্সপ্ৰেছ এক্সট্ৰিম ডিছপ্লেজ বাট উইল টেক দেয়াৰ অফাৰ ফৰ দ্য নেক্সট ফ্লাইট তো এইটোৱে বহুতেই কৰিব যে কি কৰিব খং উঠিব তুমি গালি গালাজ কৰিবা প্ৰথমতে কিয় মোক কনফাৰ্ম টিকেট হওঁতে যাব দিয়া নাই তাৰপিছত পিছতকৈ খালি এইখন কাৰণ উপায় নাই ন এইখন গুচি গ'লা ইউ উইল এক্সপ্ৰেছ এক্সট্ৰিম ডিছপ্লেজাৰ বাট উইল টেক দ্য অফাৰ ফৰ দ্য নেক্সট ফ্লাইট এইটো চোৱা একে আছে হয় নহয় এণ্ড আৰু কি কৰিবা লেটাৰ ডেছক্ৰাইব ইয়ৰ আনপ্লেজেণ্ট এক্সপিৰিয়েঞ্চ উইথ দ্য এয়াৰলাইন ইন ইয়ৰ ছ'চিয়েল মিডিয়া একাউণ্ট যেনেকৈ আমি যে পাইছিলোঁ যে পলিউশ্যন টেষ্টিং চেণ্টাৰ যিটো আছিলে তাতে গৈ তাক উৎপাত কৰি পিনি ভালকৈ টেষ্ট কৰ বুলি কৰোৱা নাই আমি চিনেমা নিচিনাকৈ হিৰ' নিচিনাকৈ ঠিক আছে তাত কি কৰিছোঁ আমি মনে মনে চুপচাপ কৰাই লৈছোঁ আহি গৈছোঁ তাৰপিছত আকৌ মনে মনে গৈ লগাই দিছোঁগৈ হ'ব অলপ শিয়াল টাইপ হ'ব লাগিব মানে বুজিলা তো ইয়াতো কি কৰিবা তোমালোকে প্ৰথমটো আপত্তি কৰিলা কিন্তু কি কৰিলা নেক্সট ফ্লাইটখনৰ টিকেটটো লৈ ল'লা কাৰণ তুমি ঘৰলৈও যাবলৈ আছিলে সেইটো হ'ল কিন্তু পিছতকৈ গৈ পিনি তুমি এই কথাটো তোমাৰ এক্সপিৰিয়েঞ্চটো ছ'চিয়েল মিডিয়াত গৈ ক'লা আৰু এইটো কি আছে লাষ্টটো ইউ উইল ভেহেমেণ্টলি এণ্ড লাউডলি প্ৰটেষ্ট ৰিজেক্ট দ্য অফাৰ ফৰ দ্য এতিয়া ৰিজেক্ট কৰিলা নেক্সট তুমি ফ্লাইট এণ্ড বুক ফ্ৰেছ টিকেট এতিয়া তোমাৰ ইগ'ত লাগি গ'ল যে মই নতুন বেলেগ ফ্লাইটত যাম তো ফ্ৰেছ ফ্লাইট ইন এ ডিফাৰেণ্ট এয়াৰলাইন এণ্ড লেটাৰ ডেছক্ৰাইব ইয়ৰ আনপ্লেজেণ্ট এক্সপিৰিয়েঞ্চ উইথ দ্য এয়াৰলাইন
কনচাৰ্ন ইন ইউৰ ছ'চিয়েল মিডিয়া একাউণ্ট ঠিক আছে তো সেইটো কাৰণে ইয়াত আনচাৰ কি হ'ব বেলেঞ্চ কোনটো হ'ব বেলেঞ্চ চাব লাগিব এক্সট্ৰিমত গ'লে নহ'ব মানে বুজিছা তুমি ধৰ্ণা দিলেও নহ'ব হ'ব আৰু তুমি উৎপাত কৰি পিনি ইগত লৈ পিনি মই বেলেগ এখন ফ্লাইটতে গুচি যাম সেইটো কৰিলে নহ'ব এটা বেলেঞ্চ এপ্ৰ'চ ৰাখিব লাগিব হ'ব ক্লিয়াৰ আছে বাৰু ঠিক আছে দিয়া এইটো আজি ইয়াতে খতম কৰিছোঁ তোমালোকে ইয়াৰ আগৰ চোৱা ইয়াতো লাষ্ট 7টা কুৱেশ্যন হয় আগৰ 6টা কুৱেশ্যন মই লাইভত কৰাইছোঁ তো তোমালোকে যদি নাই চোৱা সেইটো এবাৰ চাই ল'বা থেংক ইউ